গৰম দিন মাটি কালি মৰম নহয় দুঃখ খুবই লগা কারণ আমার মানাসত এনেই গড় কম তাদের ভিতর পবিত্রের পৰা যাওয়া এপ্রিলত আনিছিলে চৈ তারিখে তার এটা গড় আজি ফাইটিংত মরলে মাইকী গড় আসলে আর বিশেষ করে মত গড়ে আমি তাদের হেড়ি কর কিনে মরা বলে সন্দেহ করেছো কারণ প্রত্যেকদর্শী স্টাফ কিছু কৈছিলে যে গড়টির উপর এই আমার যা আগরে গড় আছে মতা ঘৰ অলপ বেয়া ধৰণে আক্ৰমণ কৰি আছে বুলি তথাপিতো আমি নিৰীক্ষণত ৰাখিছিলোঁ জন্তুটো কিন্তু এনেধৰণে এটা ডাঙৰ এটা ইঞ্চিডেণ্ট কৰিবলৈ ভবা নাছিলোঁ আৰু বনৰীয়া জন্তু জংঘলত এনেকৈ যে নিজৰ নিজৰ মাজতে ইমান বেয়াকৈ যুদ্ধ লাগে মোৰ জীৱনত আজি প্ৰথম দেখিলোঁ এনেকৈ যে ডাঙৰ ঘৰকৈ ডাঙৰ গোৱে এনেকৈ মাৰিব পাৰে আগত জেনেৰেলি অলপ খুন্দা খুন্দি লাগে লাগার পিছত কি হয় নিজে নিজে সিঁত ঠিক হয় সার্ভাইভ হয় তো সেইবিল সেই এইটার অল্প ডর আছিল অল্প ডর হয়েছিল সেই হিসাবেই আর একটা ভু হব হবো পড়ে একটা ধারণা করবেন ইয়াক নতুন অনা হয়েছিল যার ফলি বর্তমান এরিয়াবিল ভাল ভালকৈ চিনি না পায় একটা প্রবলেম হবো কিনপি নাযাম নজাম দীঘার হব পাৰে পারে সেটার কারণে খুব সম্ভব তখন আক্রমণ করব বেশি পারিছে আৰু যদি পুৰণাই হ'ল হয় তেতিয়াহ'লে কিছুমান খেদা খালে বেলেগ চাইডত গুচি যায় কিন্তু সম্পূৰ্ণ নতুন গঁড় হ'লনে সেইকাৰণে কিজানি খুব মোৰ এটা ধাৰণা সিটো হয় তাত যিমান দিন থাকে সিমান দিন ঠাইবিলাক চিনি পায় আৰু এই ক্ষেত্ৰত ই অলপ নতুন হ'ল গঁড়টো যাৰ যোৱা এপ্ৰিলত চৈধ্য তাৰিখে অনা হৈছিলে চৈধ্য তাৰিখে অনা হৈছিলে আৰু আমি চায়ো আছিলোঁ বস্তুটো প্ৰথমে আমাৰ য'ত এৰিছিলে তাৰ ওপৰ ছাইডত আছিলে ওপৰ ছাইডৰ পৰা সি একচুৱেলি ইষ্টাব্লিছৰ কাৰণে ঘূৰি ফুৰে নহয় নতুন গড় পুরোনাবিল ইস্টাবলি হয়ে গেছে আহি কিনে ইয়াতে যত বেশি ঘন গড় আছে তাতে সুমাই পালে আসল আর এইখিন এরিয়াত অল্প গড় বসতি ঘল আর আমার কব কলে দুটা কোয়ালিটির গড় আছে এটা হয়েছে রেস্কিউ করা গড় আর এটা হয়েছে আমার যদি ওয়াইল্ড অয়েল আনিছিলেন ডাব্লিউ ডাব্লিউএফর তার ভিতর আৰু বিশেষকৈ আর বিশেষ করে ওয়াইল্ডি ওয়েল হয় যখেসল ইস্টাব্লিশ আমার জঙ্গলের বেশিরভাগ ভিতর সাইডত আছে আৰু যোনটো ৰেস্কিউ কৰা ডাব্লিউ টাইৰ পৰা অনা এইবোৰ প্ৰায় অলপ বাউণ্ডেৰী ছাইডত বেছি থাকে যাৰ ফলত এই গড়টো ওপৰৰ পিনে নগৈ কিনে তলৰ পিন্ধত অহাৰ কাৰণে এক্সিডেণ্টটো হোৱা বুলি সন্দেহ ৱাইল্ড টু ৱাইল্ড আছিলে পুৰণি গৰেই মাৰিছে পুৰণি গৰে তাৰমানে এই ই এখেত নতুন হ'ল ঠাই বিচাৰ কৰি ফুৰিছে ইপিনে ভাবিলে ইপিনে থাকিলে ইপিনে ভাল হ'ব আৰু বিশেষকৈ যিমানে পুৰণা হয় ঠাইবিলাক চিনি পোৱা হয় মানুহৰ নিচিনা বস্তু আৰু এৰিয়া বিচাৰ কৰি ফুৰে গতিকে এনেকৈ ইয়াতেই বেছি ঘৰ পালে কিন্তু লগ পালেও কি হ'ব তেখেতক নতুন পালে আৰু মতা গৰে মাইকীঘৰৰ প্ৰতি অলপ আকৃষ্টটো বেছি থাকে আৰু নতুন পাই কিনে তেখেতৰ ওপৰত অলপ হেৰিটো চলিলে আৰু তাত একচুৱেলি মোৰ একদাক মনত নাই আৰু আজি তিনি তিনি নম্বৰ